বলিউডৰ এজন জনপ্ৰিয় অভিনেতা আৰু বলিউডৰ সেই জনপ্ৰিয় অভিনেতা গৰাকী যেতিয়া অসমলৈ আহে তেতিয়াই অসমৰ এই দাদাজনক লগ কৰিবলৈ আহে, তেওঁৰ ভাল বেয়া খবৰ লবলৈ আহে। কোন সেই বলিউডৰ অভিনেতাজন আপোনালোকক জনাম আৰু এই ব্যক্তিজনৰ সৈতে কথা পাতিম। আপোনালোকক প্ৰথমতে দেখুৱাইছোঁ এখন ই ৰিক্সাত এইদৰে তেওঁ দোকান দিছে, সকলোখিনি কথা পাতিম আৰু কোন বলিউডৰ অভিনেতাই আহি তেখেতৰ লগত কথা পাতে, তেখেতৰ ভাল বেয়াৰ খবৰ লয়, সেই সম্পৰ্কে জনাৰ চেষ্টা কৰিম। এই ব্যক্তিজনৰ নাম মিণ্টু আলী। মহানগৰীৰ কমাৰ্চ পইণ্টত নিশা 10 বজাৰ পৰা এইদৰে এখন ই ৰিক্সাত ৰাতিপুৱালৈকে দোকান দিয়ে মিণ্টুৱে। বলিউডৰ এজন জনপ্ৰিয় অভিনেতাৰ সৈতে তেওঁৰ বন্ধুত্ব। পিছে কোন সেইজন বলিউডৰ জনপ্ৰিয় অভিনেতা? মই যেতিয়া তিনিআলিত দোকান কৰি আছিলোঁ তেতিয়া আছিল, ভালে আৰু আহিলে মোৰ তাকে আহি থাকে আৰু। মানে যেতিয়া অসমলৈ আহে আপোনাক লগ পাওঁ? অঁ নিশ্চয়, আৰু ঘৰত গ'লেও মাত দি যায়। এনেই আৰু দোকান কেনেকুৱা আছিল চি মানে মই ভালে আছিলে না সেয়াই আৰু। আপোনাক কি বুলি মাতে? মিণ্টু, মিণ্টু বুলি মাতে। মিণ্টু হ্যাঁ স্যার, মজা আ গিয়া? হ্যাঁ গেছে। যদি আসা কোন স্কুল? হ্যাঁ আজ ফির মিন্টু কে সাথ পপ আর মেনে চাই পি আর্লি মর্নিং, মজা আ গিয়া। থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ মিন্টু, বাহ একদম মসালা চায় কমাল, ইজ ওপেন অল নাইট জু রোড পর ইউ নো আন্ডার দ্য ফ্লাই ওভার। থ্যাংক ইউ সো মাচ মিন্টু, মজা আ গিয়া। হ্যালো স্যার, ওয়েলকাম ওয়েলকাম, বহুত আচ্ছা হো ভাই, বহুত দিন হাত কপি সে কি হয়ে গেল, হাত কপি কো দরকার নাই না হাত। ব্যৱসায়টো মই 2013 পৰা কৰি আছিলোঁ, তাৰপিছত মাজত লকডাউনৰ কাৰণে বাদ দিয়া হ'ল আৰু এতিয়া 3 মাহমান হ'ল আৰম্ভ কৰিব। ধুনীয়া চলি আছে, ৰাতিও অহা নেকি? জনপ্ৰিয় অভিনেতা আশীষ বিদ্যাৰ্থী যেতিয়াই অসমলৈ আহে তেতিয়াই এই দাদাজনক লগ কৰিবলৈ আহে আৰু তেখেতৰ ভাল বেয়াৰ প্ৰতিবাৰে খবৰ লৈ যায়। মিণ্টু মজা আ গিয়া? হ্যাঁ গেছে। কোন স্কুল? আজ ফির মিন্টু কে সাথ পপ আর মেনে চাই পি আর্লি মর্নিং, মজা আ গিয়া। থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ মিন্টু, বাহ একদম মসালা চায় কমাল, ইজ ওপেন অল নাইট জু রোড পর ইউ নো আন্ডার দ্য ফ্লাই ওভার। থ্যাংক ইউ সো মাচ মিন্টু, মজা আ গিয়া। থ্যাংক ইউ, চিয়ার্স। হ্যালো স্যার, ওয়েলকাম ওয়েলকাম, বহুত আচ্ছা ভাই, নলবাৰী আপোনাৰ আৰিগুচি ইয়াতে কিমান দিনৰ পৰা এই ব্যৱসায় চলাই আছে? ব্যৱসায়টো মই 2013 পৰা কৰি আছিলোঁ, তাৰপিছত মাজত লকডাউনৰ কাৰণে বাদ দিয়া হ'ল আৰু এতিয়া 3 মাহমান হ'ল আৰম্ভ কৰিব। মানে বহুত মানে মানুহ আহে আৰু চাহ খাব।